দরিদ্রতাক নেওসি ওয়ার্ল্ড রেকর্ড ইন্ডিয়ার পৰা নোজ পেইন্টিং আর্টিস্ট অর স্বীকৃতি জোড়াবাতৰ কার্পুমপুলি গাঁৱৰ শিৰোমণি দলে আৰু প্ৰতিভাশালী শিৰোমণিয়ে চলন্ত বাইকৰ হাতেৰে নধৰা কৈ চিত্ৰাঙ্কন কৰাৰ লগতে বিশ্বৰ সবাতোকৈ দীঘল বাহৰ সেলফি ষ্টিক নিৰ্মাণ কৰিলে সাধাৰণ পজাত বসবাস কৰা শিৰোমণিক অভিনন্দন জনাইছে স্থানীয় অনুষ্ঠান প্ৰতিষ্ঠানে আৰু আজি এখন সংবাদ মেলৰ আয়োজন কৰে শিৰোমণি এই সংবাদ মেলতে বহু কথা অৱগত কৰে শিৰোমণিয়ে